হেল্লো ফ্ৰেণ্ডছ, বিচিত্ৰ বাৰ্তালৈ পুনৰ স্বাগতম জনাই সকলোকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু আজিৰ ভিডিঅ'টোত এয়া মই ক'ত পালোহি চাওক, মই আহি গ'লোঁ আজি ঘৰৰ পৰা, মানে মৰঙীৰ পৰা আজি আহিলোঁ। আহি এয়া আমি ৰুমলৈ আহিলোঁ, আমি থাকোঁ গোলাঘাটত। এয়া গোলাঘাটৰ ৰুমত পালোহি, পাই পেলাই এতিয়া আয়ানে একদম গাড়ীতে ফুলে, হোৱাৰ পিছত এতিয়া তাক আহি বিচনাত এয়া শুৱাই দিলোঁহি। সি শুই আছে ধুনীয়াকৈ, মই ধুনীয়াকৈ বিচনা পত্ৰ পাৰিলোঁ আৰু এতিয়া মই কিছুমান তাক কাম শুৱাই লৈ পেলাই কাম কৰি আছোঁ। গতিকে চাফ চিকুণবোৰ কৰি লৈছোঁ যিহেতু বহুদিন ৰুমত নাছিলোঁ আমি, গতিকে এয়াই আজি জনালোঁ যে আমি ইয়াৰ ৰুমলৈ আহিলোঁ আৰু ৰুমৰ পৰাই আজি এতিয়াৰ পৰা ৰুমৰ পৰা ভিডিঅ' দি থাকিম। আমি যিহেতু বহুত দিন ফুৰিয়ে ফুৰিলোঁ, ফুৰি ফুৰিলোঁ মানে মই সৰুৰ ঘৰলৈ গ'লোঁ, সৰু দেউতাৰ ঘৰলৈ, তাত বৰপথাৰ গ'লোঁ, তাৰপিছত মৰঙী গ'লোঁ। মৰঙীতে বেছিদিন থকা হ'লোঁ আৰু আহি এতিয়া বহুত বেছি কাম ওলাইছে, কাপোৰ ঢেৰ লেতেৰা হৈ আছে, সেইখিনি ধুব লাগিব। সেইখিনি মই চাৰ্ফত দি থৈছোঁ আৰু আয়াত শুই থাকোঁতেই মই সেইখিনি ধুই ল'ম। যদি উঠে তাক অকণমান দেৰি খেলাই মেলি, আকৌ যদি সি অলপ শুৱে তেতিয়া মই সেইখিনি আকৌ ধুই ল'ম। এতিয়া বৰ্তমান চাৰ্ফত দি থৈছোঁ, বাকী এইখিনি ঘৰুৱা যিখিনি বাচন বৰ্তনবোৰ আছে বহুদিন ব্যৱহাৰ কৰা নাই, সেইখিনিও এতিয়া বৰ্তমান ধুই ল'ম আৰু এনেকেই দিনটো আজি পাৰ হ'ব আৰু। কালি এটা কথা ক'বলৈ পাহৰি থাকিলোঁ, কালি যিহেতু আমি মাৰ ঘৰতে আছিলোঁ, আজিহে আহিছোঁ, আজিলৈকে আছিলোঁ বাৰু, আজি ৰাতিপুৱা আহিছোঁ 9 বজাত। কালি মোৰ মানুহজনে মাৰ ঘৰতে মানে পুখুৰীত ঘৰৰ পুখুৰীতে মানে মাছ ধৰিলে, বৰ ডাঙৰ ৰৌ মাছ এটা পালে, তাকো ভিডিঅ' কৰি থৈছিলোঁ আপোনালোকক। এইখিনিতে সেই ভিডিঅ'টো দেখুৱাই দিম, কেনেকৈ ধৰিলে অৱশ্যে সেইটো ক'বহে পাৰিম, মই ধৰি থাকোঁতে ভিডিঅ' নকৰিলোঁ, পিছতহে মাছটো ভিডিঅ' কৰিছোঁ। বহুত ডাঙৰ মাছ এটা ধৰিলে, একদম প্ৰায় 2 কেজিমান মাছ এটা, আৰু মানুহজনীয়েও ভিডিঅ' কৰি থ'বলৈ ক'লে আৰু মই কৰি থ'লোঁ আৰু ভিডিঅ'টো আপোনালোকক দেখুৱাম। এইখিনিতে বহুত ডাঙৰ, এনেকৈ হেৰি থিয় কৰি দিয়া, বহুত ডাঙৰ, একদম মোৰ ইয়াৰ পৰা এইবোৰ সৰু সৰু মাছ না, এইবোৰ হ'ল দৰিকণা। হেল্ল' ফ্ৰেণ্ডছ, আজি এয়া আমাৰ ৰুমলৈ এয়া পেহীয়েকো আহি গ'ল, মানে তাই এয়া দেৰিকৈ পাইছেহি, 4 বাজি গ'লেই আৰু এতিয়া ভিডিঅ' কৰিছোঁ। আৰু আমি আয়ানে দুপৰীয়া খাই মেলি ফল মূল চলমূলৰ ৰস খালে, কিবাকিবি খালে আৰু সি খাই মেলি শুলে, শুই পেলাই এতিয়া উঠিছে, উঠি লওঁ এয়া পেহীয়েকো পালেহি। আচলতে পেহীয়েক আমাৰ লগতে থাকে, তাই এতিয়া আজি কলেজ খুলিব আৰু 6 তাৰিখৰ পৰা, গতিকে তাইও আহি গ'ল আৰু আমিও এতিয়া আৰু ব্যস্ত হৈ যাম আৰু এইবিলাকতে। আৰু আয়ানৰ লগতে এতিয়া খেলি আছে আৰু মই কিবা এটা বনাইছোঁ এতিয়া আবেলি খাবলৈ, এতিয়া কি খাওঁ আপোনালোকক দেখাম বাৰু। এয়াকে খাম বুলি ভাবিলোঁ আজি মেগীৰ লগত, আৰু এইখিনি গোটেইখিনি এনেকৈ ভালকৈ কুটি ল'লোঁ, মটৰ, আলু, গাজৰ আৰু পিঁয়াজ আৰু এটা জলকীয়াও দি দিছোঁ আৰু। আৰু এইখিনি তেলতে এনেকৈ পাচলিখিনি ফ্ৰাই কৰি তাতে মেগী পেকেট দি দিম আৰু, একেবাৰে চিম্পুলকৈ খাম আজি এনেকৈ। আয়ানৰো খোৱাৰ টাইম হৈ গ'ল, তাৰ কাৰণেও এতিয়া বনাব লাগিব। আগতে মেগীখিনি বনাই লওঁ, তাৰপিছত তাৰ কাৰণে পিঠাগুড়ি বনাম, পিঠাগুড়ি সিজাই দিম গাখীৰ আৰু গৰম পানীত, তাকো তেনেকৈ আবেলিটো খুৱাই ল'ম। আপোনালোকে যিসকলে অভিভাৱকে চাই আছে আপোনালোকে জনাবচোন আপোনালোকৰ শিশুসকলক এনেকৈ আবেলি কি কি বস্তু খুৱায়। এয়া আমাৰ খানা বনোৱা ৰেডি হৈ গ'ল, মানে খানা বনালোঁ আৰু, খানানো কি আৰু, মেগী, বেলেগ একো নহয়, সকলোৱে খোৱা বস্তু আৰু আমি আবেলি সময়ত এয়া মেগীকে খাওঁ বুলি ভাবিলোঁ, গতিকে এয়া আমি দুজনী খাওঁ আৰু। আইনকতো নিদিওঁৱেই মছলা থকা বস্তু আৰু এইবিলাক, এতিয়া তাক খাবও হোৱা নাই, দাঁতোকো জানাই, গতিকে আৰু এতিয়া আমি খাওঁ। আপোনালোককে এয়া দেখুৱালোঁ আৰু কিনো খাই, ইয়াতে অকণমান বিলাহী চচ দি লৈছোঁ আৰু, মেগী বুলি ক'লে আৰু বিলাহী চচটো মেইন আৰু।
Hello friends, aru etia ami khalu megi aru ayanok dim etia pithaguri hijai disu pithaguri gakhir logot aru hi etia heya khabo tar bhuk lagise ki khub thandana ase eta tak khailom aru aji video tu imanote hamoni maisu aru apnalok sai kenaka lagile video tu janabo aru jodi youtube ot sai tene hole subscribe koribole na pahoribo jodi jodi facebook ot sai tene hole follow koridibo dhanyabad